মহানগরী ডকাইতর টার্গেট সম্ভ্রান্ত ঘরের মহিলা সংগীত শিল্পীর ঘর ডকাইতর দপদপনি প্রসিদ্ধ বাদ্যযন্ত্রীর অকলশরিয়া মাতৃক টার্গেট অকলশরিয়া মহিলার ঘর নিশা চলালে লুটপাট নিধিরাম সর্দার মহানগরের স্মার্ট পুলিশ হয় মহানগরীত পুনের সংকটত অকলশরিয়া মহিলা মাজনিশা অকলশরিয়া মহিলার ঘর সোমায় ডকাইতে চলালে লুটপাট এফালের পর ঠাহি মুহি নিলে ডকাইত উল্লেখযোগ্য যে মহিলাগৰাকীৰ পুত্ৰ প্ৰখ্যাত বাদ্যযন্ত্ৰী কীৰ্তিপ্ৰবৰ দাস পূৰ্বে পাপনৰ সৈতে বাদ্য সংগত কৰা কীৰ্তিপ্ৰবৰ সম্প্ৰতি মুম্বাইত থাকে অৰিজিৎ সিঙৰ সৈতে সংগত কৰে কীৰ্তি মাতৃৰ ওপৰত চলা অত্যাচাৰত বাকৃত হৈ পৰিছে পুত্ৰ আৰক্ষীৰ ভূমিকাটো আহত কীৰ্তিপ্ৰবৰ দুজন ল'ৰা এটা সোমাইছে এটাই তাৰমানে বাহিৰত ৰখিছে এটাই মানে মোবাইলৰ লাইটটো ইউজ কৰিছে কৰি পেলাই গোটেইখিনি কেইফালে ঘূৰি ঘূৰি চালে চাই পেলাই এইটো এটা হেৰি আছে ড্ৰায়াৰ আছে তাতে সেইটোও খুলি চালে কিবা পায় নেকি তাৰপিছত ওলাই আহিলে আৰু ওলাই আহি আকৌ সেইফালে গুচি গ'ল উল্লেখযোগ্য যে এনেধৰণৰ ঘটনা পূৰ্বেও মহানগৰীত সংঘটিত হৈছিল আক্ৰমণৰ বলি হৈছিল বয়োজ্যেষ্ঠ লোক শেহতীয়াকৈ ডকাইতে আক্ৰমণৰ লক্ষ্য কৰি ল'লে কীৰ্তিপ্ৰবৰৰ মাতৃ প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি এই ঘটনাৰ কিছুদিন পূৰ্বেও একেটা অঞ্চলতে সংঘটিত হৈছিল ডকাইতিৰ ঘটনা কিন্তু জানিবলৈ পোৱা অনুসৰি আৰক্ষীৰ নিৰ্লিপ্ততাত আশাহত হৈছে অঞ্চলবাসী অধিক অসুৰক্ষিত যেন লাগিছে যদি নিজাকৈ কৰক ব্যৱস্থা নিজে মকৰল কৰক সুৰক্ষা কৰক এজাহাৰ দিওঁতে পুলিচে ক'লে আপোনালোকে নিজে মানে গাৰ্ড ৰাখিব ঘৰত আমি আৰু কিমান বিচাৰি ফুৰিম এইবিলাক চোৰ আৰু মোৰ নিজৰে সোণৰ চেইন ডিঙি পৰা ইয়াতে কাঢ়ি লৈ গৈছে এয়া আৰক্ষীৰ নিৰ্দেশনা এই ক্ষেত্ৰত প্ৰশ্ন হয় কিমান ফলপ্ৰসূ হৈছে আৰক্ষীৰ পেট্ৰলিং ব্যৱস্থা দীপাংকৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মহানগৰীত ডকাইতৰ টাৰ্গেট সম্ভ্ৰান্ত ঘৰৰ মহিলা সংগীত শিল্পীৰ ঘৰত ডকাইতৰ দপদপনি প্ৰসিদ্ধ বাদ্যযন্ত্ৰীৰ অকলশৰীয়া মাতৃক টাৰ্গেট অকলশৰীয়া মহিলাৰ ঘৰত নিশা চলালে লুটপাট নিধিৰাম সৰ্দাৰ মহানগৰৰ স্মাৰ্ট পুলিচ হয় মহানগৰীত পুনৰ সংকটত অকলশৰীয়া মহিলা মাজনিশা অকলশৰীয়া মহিলাৰ ঘৰত সোমাই ডকাইতে চলালে লুটপাট এফালৰ পৰা ঠাহি মুহি নিলে ডকাইত উল্লেখযোগ্য যে মহিলাগৰাকীৰ পুত্ৰ প্ৰখ্যাত বাদ্যযন্ত্ৰী কীৰ্তিপ্ৰবৰ দাস পূৰ্বে পাপনৰ সৈতে বাদ্য সংগত কৰা কীৰ্তিপ্ৰবৰ সম্প্ৰতি মুম্বাইত থাকে অৰিজিৎ সিঙৰ সৈতে সংগত কৰে কীৰ্তি মাতৃৰ ওপৰত চলা অত্যাচাৰত বাকৃত হৈ পৰিছে পুত্ৰ আৰক্ষীৰ ভূমিকাটো আহত কীৰ্তিপ্ৰবৰ দুজন ল'ৰা এটা সোমাইছে এটাই তাৰমানে বাহিৰত ৰখিছে এটাই মানে মোবাইলৰ লাইটটো ইউজ কৰিছে কৰি পেলাই গোটেইখিনি কেইফালে ঘূৰি ঘূৰি চালে চাই পেলাই এইটো এটা হেৰি আছে ড্ৰায়াৰ আছে তাতে সেইটোও খুলি চালে কিবা পায় নেকি তাৰপিছত ওলাই আহিলে আৰু ওলাই আহি আকৌ সেইফালে গুচি গ'ল উল্লেখযোগ্য যে এনেধৰণৰ ঘটনা পূৰ্বেও মহানগৰীত সংঘটিত হৈছিল আক্ৰমণৰ বলি হৈছিল বয়োজ্যেষ্ঠ লোক শেহতীয়াকৈ ডকাইতে আক্ৰমণৰ লক্ষ্য কৰি ল'লে কীৰ্তিপ্ৰবৰৰ মাতৃ প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি এই ঘটনাৰ কিছুদিন পূৰ্বেও একেটা অঞ্চলতে সংঘটিত হৈছিল ডকাইতিৰ ঘটনা কিন্তু জানিবলৈ পোৱা অনুসৰি আৰক্ষীৰ নিৰ্লিপ্ততাত আশাহত হৈছে অঞ্চলবাসী অধিক অসুৰক্ষিত যেন লাগিছে যদি নিজাকৈ কৰক ব্যৱস্থা নিজে মকৰল কৰক সুৰক্ষা কৰক এজাহাৰ দিওঁতে পুলিচে ক'লে আপোনালোকে নিজে মানে গাৰ্ড ৰাখিব ঘৰত আমি আৰু কিমান বিচাৰি ফুৰিম এইবিলাক চোৰ আৰু মোৰ নিজৰে সোণৰ চেইন ডিঙি পৰা ইয়াতে কাঢ়ি লৈ গৈছে এয়া আৰক্ষীৰ নিৰ্দেশনা এই ক্ষেত্ৰত প্ৰশ্ন হয় কিমান ফলপ্ৰসূ হৈছে আৰক্ষীৰ পেট্ৰলিং ব্যৱস্থা দীপাংকৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট